হয় ওঠৰ সংখ্যক লোকসভা লোকসভা নিৰ্বাচনলৈ আৰু মাত্ৰ মাজত কেইটামান দিন বাকী থকা অৱস্থাত শিৱসাগৰতো নিৰ্বাচনী প্ৰচাৰ তুংগত উঠিছে বিভিন্ন ৰাজনৈতিক দলৰ হৈ ৰাজনৈতিক দলসমূহ নিৰ্বাচনী প্ৰচাৰ চলাই আছে ইয়াৰ মাজতে শিৱসাগৰত বিজেপিৰ যিধৰণে মন্ত্ৰী বিধায়কসকলে ব্যাপক মাত্ৰাত প্ৰচাৰ চলাইছে সেইদৰে শিৱসাগৰত যদিও হেলিকপ্টাৰ উৰুৱাব পৰা নাই কংগ্ৰেছে কিন্তু তেওঁলোকৰ দলীয় নেতা কৰ্মীসকলে শিৱসাগৰ চহৰত আহি বিভিন্ন জ্যেষ্ঠ নাগৰিকসকলৰ সৈতে মত বিনিময় কৰিছে প্ৰচাৰ কাৰ্যসূচী চলাইছে আৰু আজি শিৱসাগৰত অসম প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী কৰ্মী কমিটিৰ সভাপতি জাকিৰ হুছেইন হিকদাৰ উপস্থিত হৈছেহি সৰু বিধায়ক কংগ্ৰেছী বিধায়ক মই তেওঁৰ পৰা ভাষ্য ল'ম যিহেতু তেওঁ শিৱসাগৰত বহুসংখ্যক বিশিষ্ট ব্যক্তিৰ ঘৰত উপস্থিত হৈছে সি আজি এই মুহূৰ্তত চামচুল বাৰিকৰ ঘৰত বিশিষ্ট নিবন্ধাকাৰ বি সমাজকৰ্মী কি ধৰণৰ আচল আপোনালোকে কেনেধৰণৰ পৰামৰ্শ লৈছে কি ধৰণে আগবাঢ়িছে আজি ৰাতিপুৱা মই শিৱসাগৰত আহি উপস্থিত হ'লোঁ উপস্থিত হোৱাৰ পিছত বিভিন্ন ব্যক্তিসকলক লগ পালোঁ আৰু সকলোৰে মুখে মুখে এটা কথাই যে যোৰহাটত এইবাৰ গৌৰৱ গগৈক আমি জয়ী কৰাম আমি গৌৰৱ গগৈক এইকাৰণেই জয়ী কৰাম বুলি সকলোৱে কৈছে যে তেখেতে অসমৰ সম্পদ তেখেতক লৈ অসমবাসী আমি গৌৰৱ কৰোঁ গতিকে আমি অতিকৈ সৌভাগ্যৱান যে গৌৰৱ গগৈৰ নিচিনা এজন ব্যক্তিক আমি ভোট দিব পাৰিম তা এই কথাখিনি ৰাইজৰ মাজৰ পৰা শুনি মই অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি ইমৰান শ্বাহ ডাঙৰীয়াৰ বাগগৃহৰ লগতে বহুকেইজন বিশিষ্ট ব্যক্তিৰ বাসগৃহলৈ গ'লোঁ তেখেতসকলৰ পৰা গৌৰৱ গগৈ ডাঙৰীয়াৰ লগতে কংগ্ৰেছ দলৰ বাবে আশীৰ্বাদ বিচাৰিলোঁ বৰ্তমানো মই এজন বিশিষ্ট নিবন্ধকাৰ ডাঙৰ নিবন্ধকাৰ তেখেতে সকলোৱে পৰিচিত এজন ভাল সমাজকৰ্মী তেখেতৰ ঘৰত উপস্থিত হৈছে আপোনালোকে দেখিছে গতিকে য'তেই কৈছোঁ সকলোৱে একেমুখে এটা কথাই কৈছে যে আহি থকা সময়খিনিত আমি এখন ভাল সমাজ বিচাৰোঁ আৰু শিৱসাগৰ বুলি ক'লে কেৱল অসম নহয় ভাৰতবৰ্ষ নহয় গোটেই বিশ্বই জানে যে ইয়াতে হিন্দু মুছলমানসকলে কিমান ভালকৈ মিলা প্ৰীতিৰে বসবাস কৰে য'ত শংকৰদেৱ আজান ফকীৰৰ প্ৰতিটো কথাই শিৱসাগৰবাসীৰ মনে মনে থাকে গতিকে সেইকাৰণে এই শিৱসাগৰবাসীৰ এটাই আহ্বান যে এইখন ভাৰতবৰ্ষত এইখন অসমত আমি হিন্দু মুছলমান জাতি ধৰ্মৰ সকলো বিভিন্ন জাতি ধৰ্মৰ সকলোৱে ভাই ককা হিচাপে যাতে থাকিব পাৰোঁ তাৰ কাৰণে আমি সকলোৱে কাম কৰিব লাগিব আৰু তাৰ কাৰণে কাম কৰা ৰাজনৈতিক দলৰ পক্ষত আমি থিয় হ'ম যিসকলে জাতিৰ নামত ধৰ্মৰ নামত ভাগ ভাগ কৰি কেৱল গাদীত বহিব বিচাৰে তেওঁলোকক আমি এইখন দেশৰ শান্তিৰ বাবে প্ৰগতিৰ বাবে বিদায় দিব লাগে আজি অত্যন্ত মোৰ ভাল লাগিছে যে আজি শিৱগৰত আহি মানৱতাৰ জয়গান দেখিছোঁ মিলা প্ৰীতিৰ জয়গান দেখিছোঁ ঐক্যবদ্ধতাৰে কেনেকৈ থাকিব পাৰি তাৰ কাৰণে মানুহে যে কাম কৰে তাক মই আহি ইয়াতে দেখা পাইছোঁ সকলোৰে পৰা আশীৰ্বাদো ল'লোঁ গতিকে আহি থকা সময়খিনি নিশ্চিতভাৱে এই প্ৰেৰণাৰ আগবাঢ়ি যাম আৰু আপোনালোকক নিৰ্বাচনৰ বতৰ গৌৰৱ গগৈ ডাঙৰীয়া গৌৰৱ গগৈ ডাঙৰীয়াই যোৰহাট লোকসভা সমষ্টিৰ বিপুল ভোটত জয়যুক্ত হ'ব এইকাৰণেই যে আমি যেতিয়া প্ৰাৰ্থী ঘোষণা কৰোঁ তেতিয়া কংগ্ৰেছৰ কাৰ্যকৰ্তাসকলে নিৰ্বাচনত লাগি যায় কিন্তু যোৰহাটত মই অলপ ব্যতিক্ৰম দেখিছোঁ যোৰহাটত ৰাইজে ওলাই আহিছে গৌৰৱ গগৈৰ কাৰণে ৰাইজে একেমুখে কৈছে গৌৰৱ গগৈ ৰাইজৰ প্ৰাৰ্থী কংগ্ৰেছৰ প্ৰাৰ্থীটো হয়েই তাৰ লগে লগে যোৰহাটবাসীৰ প্ৰাৰ্থী হল গৌৰৱ গগৈ এই কথা যেতিয়া ৰাইজে স্বতঃপূৰ্টভাৱে কৈ দিয়ে তাৰপিছত সেই নিৰ্বাচনত এশ শতাংশ যে জয়লাভ নিশ্চিত তাক আৰু আমি কব নালাগে সকলোৱে ইতিমধ্যে বুজি পাইছে আপোনাৰ হাতত এখন দেখিছো যে এখন গেৰাণ্টি কাৰ্ড এই গাৰণ্টি কাৰ্ডখনৰ সন্দৰ্ভতো কিন্তু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা শিৱসাগৰলৈ আহি কৈছে যে এই গাৰণ্টি কাৰ্ডখন হয়তো ভুৱা হ'বগৈ তেনেধৰণৰ কথা কৈছে আপোনালোকে যি এখন পত্ৰ শেহতীয়া কালি আজিও উন্মোচন কৰিছে তাকো লৈ তেওঁ কটাক্ষ কৰিছে যে সেইবিলাক যি নিবনুৱাৰ সংখ্যা বাঢ়িছে বুলি আপোনালোকৰ তাত কোৱা হৈছে এখন যি ইস্তাহাৰ প্ৰকাশ কৰিছে তাত কোৱা হৈছে নিবনুৱা সংখ্যা চল্লিছ শতাংশ বাঢ়িছে সেইধৰণে মহিলাজনিত বিৰুদ্ধে অপৰাধ বাঢ়িছে বুলি কোৱা হয় তাত উল্লেখ আছে এইবিলাক আচলতে কংগ্ৰেছৰ দিনৰ ছবিখনহে তাত প্ৰকাশ পাইছে বৰ্তমানৰ ছবি প্ৰকাশ নাই পোৱা বুলি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সংবাদ মাধ্যমৰ আগত ভাষ্য প্ৰদান কৰিছে কি ক'ব প্ৰথমতে আপুনি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কি কৈছে তাৰ উত্তৰ মই দিম এটা এটা প্ৰশ্নৰ উত্তৰ দিম তাৰ লগে লগে আপোনাক কৈছোঁ এইবাৰ ভাৰতীয় জাতীয় কংগ্ৰেছ দলে ইণ্ডিয়া গোটেই কংগ্ৰেছ দলে যদি চৰকাৰ গঠন কৰিব পাৰে চৰকাৰ গঠনৰ পিছত সমগ্ৰ ভাৰতবাসীক পাঁচটা গেৰাণ্টি দিছে আজি আপোনালোকে দেখিছে যে আমাৰ পাঁচটা গেৰাণ্টি এটা হৈছে যুৱ নাই যুৱকসকলৰ প্ৰতি গেৰাণ্টি নাৰী নায়ক নাৰী নাই নাৰীসকলৰ প্ৰতি কংগ্ৰেছৰ যিটো সন্মান বা তেওঁলোকক যিটো সা সুবিধা তাৰ কাৰণে গেৰাণ্টি কৃষকসকলক ন্যায় দিয়াৰ গেৰাণ্টি দিছে শ্ৰমিকক ন্যায় দিয়াৰ গেৰাণ্টি দিছে আৰু অংশীদাৰিত্ব যিটো ন্যায় তাৰ গেৰাণ্টি দিছে ইয়াৰ ভিতৰত যদি আমি সোমাই যাওঁ ইয়াতে বহু কথা আৰু এই কথাখিনি এইকাৰণে হৈছে যে আজি আজিৰ তাৰিখত ভাৰতবৰ্ষত কিমান পথ খালী হৈ আছে কংগ্ৰেছ দলে কৈছে মই কথাটো কৈছো তেখেতৰ কথাৰ উত্তৰ দিম তেখেতে মুখ্যমন্ত্ৰী আৰু বিজেপিৰ দলেতো কংগ্ৰেছৰ কেতিয়াও ভাল নেদেখিব আমি ভালকে যদি খোজকাঢ়ি যাওঁ তেওঁলোকে আমাক বেকা দেখিব এইটো ৰাইজে জানে যে মুখ্যমন্ত্ৰী সদায় কংগ্ৰেছক বদনাম গাই ফুৰে মই আপোনালোকক কেৱল গেথাৰ্টেইকাৰণে কৈছো যে কংগ্ৰেছ দলে এম জে নাইড়ে আঁচনি কৰিছিল হাজাৰ হাজাৰ জবকাৰ্ড হোল্ডাৰে তাত কাম পাইছিল বিজেপি আহি সেইটো বন্ধ কৰাৰ উপক্ৰম হৈছে কংগ্ৰেছ দলে কৈছে তাত মাননি বৃদ্ধি হ'ব চাৰিশ টকা পৰ্যন্ত পাব আগতে গাঁৱত আছিল এম জি নাগৰা টাউনত নাছিল টাউনতো দুখীয়া মানুহ আছে বা টাউনতো উপলব্ধ হ'ব প্ৰথম বছৰত প্ৰথম বছৰত দুখীয়া পৰিয়াললৈ মহিলাসকলৰ সন্মানাৰ্থে প্ৰতিটো পৰিয়াললৈ এজনক প্ৰথম বছৰতে এক লাখ টকাকৈ দিয়া হ'ব মহিলাসকলক প্ৰতিটো কেন্দ্ৰীয় চৰকাৰৰ চাকৰিত পঞ্চাছ শতাংশ ৰিজাৰ্ভেশ্যন থাকিব মহিলাসকলে পাব আপুনি যদি কৃষকৰ কথা কয় বিজেপিয়ে দুগুণ ন্যায়ৰ কথা কৈছিল দিব নোৱাৰিলে কৃষকসকলৰ যিটো ন্যায় তেওঁলোকৰ প্ৰতি যিটো জি এছ টি কৃষক কৃষিজাত সামগ্ৰীৰ যিটো জি এছ টি লগাইছে কংগ্ৰেছ চৰকাৰ হ'লে জি এছ টি উঠাই দিয়া হ'ব সকলোতে কৃষকসকলক বীমা আঁচনি কৰাই দিয়া হ'ব গতিকে এনেকৈ যদি আপুনি হিচাপ কৰে সকলোতে আমি কংগ্ৰেছ দলে দিছোঁ এতিয়া আপোনালোকৰ যিটো মূল কথা আপুনি যিটো কৈছে যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰেই আমাৰ গেৰাণ্টি কাৰ্ড লৈ ইস্তেহাৰ লৈ বহুত কথা কৈছে হিমন্ত বিশ্ব শৰ্মা আৰু বিজেপি দলে বেয়া পোৱাটো স্বাভাৱিক কথা কাৰণ কংগ্ৰেছৰ গেৰাণ্টি কাৰ্ড আৰু ইস্তাহাৰে সাধাৰণ জনতাৰ কথা কৈছে সাধাৰণ খাটি খোৱা মানুহৰ উপকাৰৰ কথা কৈছে মানুহৰ সমস্যা কেনেকৈ সমাধান কৰিব পাৰি তাৰ কথা কৈছে কংগ্ৰেছৰ গেৰাণ্টি আৰু কংগ্ৰেছৰ ইস্তাহাৰে বিজেপিয়ে পুঁজি পুতিসকলৰ পক্ষত থাকি কংগ্ৰেছে যেতিয়া সাধাৰণ জনতাৰ কাকত খাটি খোৱা মানুহৰ কথা ভাবিছে সেইকাৰণে তেওঁলোকে বেয়া পাইছে এতিয়া মোৰ প্ৰশ্ন কংগ্ৰেছৰ গেৰাণ্টি এশ পাৰ্চেণ্ট পাক্কা বিজেপিয়ে যিখিনি গেৰাণ্টি আগত দিছিল সেই গেৰাণ্টিটো কৰিব পৰা নাই আকৌ তেওঁলোকে মোদীৰ গেৰাণ্টি লৈ আহিছে মোদীয়ে কি কৈছিল অসমৰ পৰা বিদেশী খেদিম বুলি অসমৰ পৰা বিদেশী খেদিব পাৰিছে নেকি বৰঞ্চ বিদেশী আনাৰ ক্ষেত্ৰত কাইন জাপি দিলে বিজেপিয়ে কৈছিল অসমত বানপানী মুক্ত কৰিব অসম বানপানী মুক্ত কৰিব পাৰিছে নেকি নৰেন্দ্ৰ মোদী ডাঙৰে পাৰিছে নেকি গতিকে তেওঁলোকে আকৌ এইবিলাক কথা মানুহক কৈছে তেওঁলোকে নিবনুৱা মোক ক'ব দিয়ক নিবনুৱা যুৱক যুৱতীক চাকৰিৰ কথা কৈছিল আগতে তেইছ লাখ আছিল এতিয়া বত্ৰিশ লাখ হল সংস্থাপন জানো দিব পাৰিছে দিব পৰা নাই তেওঁলোকে আকৌ সংস্থাপনৰ গেৰাণ্টি দিয়ে গতিকে এনেকুৱা নৰেন্দ্ৰ মোদী হিমন্ত বিশ্ব শৰ্মাৰ ভুৱা গেৰাণ্টীক অসমৰ ৰাইজে ভাৰতৰ ৰাইজে বিশ্বাস নকৰে ৰাহুল গান্ধী ডাঙৰে গেৰাণ্টি দিছে আৰু আখৰ আখৰে ইয়াক পালন কৰিব হয় ইয়াৰ জাকিৰ হুছেইন হিকদাৰৰ মন্তব্য যে বিজেপিয়ে ভুৱা পলোভনৰ ৰাজনীতি কৰি এই নিৰ্বাচন বৈতৰণি পাৰ কৰাৰ চেষ্টা কৰিছে বুলি তেওঁ সমালোচনা কৰিছে অনাগত সময়ত লক্ষণীয় হ'ব কংগ্ৰেছৰ যি গাৰাণ্টি তাৰ প্ৰতি ৰাইজ যে বিশ্বাস কৰে নে বিজেপিৰ যি যি উন্নয়নৰ আঁচনিৰ কথা কৈ আছে তেওঁলোকে সেই তাক বিশ্বাস কৰি ৰাইজ যে কাৰ পক্ষত থিয় দিব সেয়া কিন্তু অনাগত সময়ত স্পষ্ট হ'ব